এইয়া বেলুন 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 দেখি নিশ্চয় তোমালোকে গম পাইছা, নিশ্চয় বাৰ্থডে চাৰ্থডে ওলাইছে বুলি। য়েছ, হাই, হেল্ল, নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজ পাইছা। আৰু মই বৰষাই পুনৰ নতুন এটি ভিডিঅ' লৈ তোমালোকৰ মাজলৈ আহিছোঁ। আজি স্পেচিয়েল ব্লগটো হ'ল বাৰ্থডে, মোৰ বৰজনা হয় দাদাৰ ছোৱালী বাৰ্থডে আছে, তো এয়া পুৰি বনাই আছে আমাৰ বৌয়ে, এগৰাকী বৌয়ে, আৰু এয়া দুগৰাকীয়ে বেলি আছে, এগৰাকীয়ে সৰু সৰু গোল বনাই দি আছে। ভাজিখিনি অলৰেডি আগতীয়াকৈ বনাই ল'লে হৈ গ'ল, আৰু সকলোৱে লাগি ভাগি কাটি বাছি ল'লোঁ আৰু চাহ তাহ খাই ল'লোঁ। বাকী এতিয়া কেক কাটিবৰ সময় হ'ব, লাহেকৈ পুৰি ভাজি বনাই আজৰি হৈ ল'ম। আৰু আজৰি হোৱাৰ পাছত পুৰি ভাজি বনাই কেক কাটিবৰ সময় হ'ল। বহুত বেছি মানুহ নাই, আগবেলাতে ল'ৰা ছোৱালীও নাই কাৰণ স্কুল খোলা দিন, সেয়ে অকণমান দেউতাকে বেলুন ফুলাই দিলে আৰু মই ডেক'ৰেশ্যন কৰি দিলোঁ অকণমান বেলুন চেলুন লগাই। বাকী মাকে কেকটো কাটিবৰ কাৰণে ধূপ চাকি জ্বলাই আজৰি কৰিছে, আৰু এয়া কেকটো কাটিছে আমাৰ বেটীয়ে, আৰু মই অকণমানে হেপী বাৰ্থডে তুমিও কৈ দিছোঁ। আৰু বাকী কেকটো কটাৰ পাছত অকণমান মাক পাপাকক খুৱাই দিব আমাৰ বেটীয়ে। আজিৰ দিনটো বাৰ্থডে বুলি এনেকৈ পাৰ হ'ল, সকলোকে লগ পালোঁ ঘৰৰ মানুহ, একেলগে হাঁহি ধেমালি কৰি কৰি মেলি লাগি ভাগি খালোঁ আৰু পুৰি ভাজি, লগতে কেক আৰু মিঠাই চাহ, আৰু ভালেই লাগে। বাৰ্থডে বুলিলে এনজয়ৰ দিন নহয় জানো, হাঁহি ধেমালি ফূৰ্তি, তো আজিৰ দিনটো বাৰ্থডে আছিল এনেকৈয়ে পাৰ হ'ল সময়বোৰ। আৰু বাৰ্থডে চেলিব্ৰেট কৰিলোঁ, ভাবিলোঁ তোমালোকলৈ অকণমান আগবঢ়াওঁ ভিডিঅ'টো, সেয়ে লাষ্টত পুৰি চব্জি আমি একেলগে সকলোৱে মিলি খালোঁ। আৰু আজিৰ স্পেচিয়েল ব্লগটো বাৰ্থডে ইমানেই আছিল, তেনেহ'লে সকলোকে কুশলে থকাৰ আশাৰে বাই বাই।